ৱেলকাম টু আম ইটো ডট ইন আজি আমি ডিছকাছ কৰিব গৈ আছোঁ আছাম কাৰেণ্ট এফেয়াৰ্ছ ফৰ আছাম পুলিচ এছাইণ্ড কনষ্টেবল এ বি ইউ বি আজি আমি এই ভিডিঅ'ত মেইনলি ডিছকাছ কৰিম এক ডিচেম্বৰৰ পৰা পোন্ধৰ ডিচেম্বৰলৈকে যিমানখিনি কাৰেণ্ট এফেয়াৰ্চৰ ঘটনাসমূহ হৈ গৈছে তাৰ ওপৰত আমি এই ভিডিঅ'টোত মেইনলি ডিছকাছ কৰিম আৰু আজিকালি আপোনালোকে জানে যে যিকোনো এক্সামতে কাৰেণ্ট এফেয়াৰ্চৰ ৱেডেজটো বহু বেছি হয় সেইকাৰণে আমি ডিচাইড কৰিছোঁ যে আমি উইকলি কাৰেণ্ট এফেয়াৰ্চৰ ছিৰিজসমূহ আনি থাকিম চ' যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিয়ক তেনে তেনে কৰিলে আমি যেতিয়া নতুন কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ'সমূহ আপলোড কৰিম তেতিয়া আপুনি এটা ন'টিফিকেশ্যন পাই যায় চ' পলম নকৰাকৈ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ না কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ ওৱানত সোধাই হৈছে হু ৱাজ বিকম হু হেজ বিকাম ইণ্ডিয়াজ নিউ অ' ডি আই কেপ্টেইন অৰ্থাৎ ভাৰতীয় ক্ৰিকেট দলৰ অৰ্থাৎ ইণ্ডিয়ান অ' ডি আই এণ্ড টি টুৱেণ্টিৰ নতুন অধিনায়ক কোন হৈছে ইয়াত সোধা হৈছে ইণ্ডিয়ান ক্ৰিকেট টীমৰ অ' ডি আই আৰু টি টুৱেণ্টি খেলৰ নতুন কেপ্টেইন কোন হৈছে চ' এইটো আপোনালোকে জানে চাগে এইটো কাৰেণ্ট এফেয়াৰ্চত আহি আছিলে যে ৰোহিত শৰ্মা হৈছে ইণ্ডিয়ান ক্ৰিকেট টীমৰ নিউ অ' ডি আই কেপ্টেইন বা টি টুৱেণ্টি টীমৰ নতুন কেপ্টেইন হৈছে ৰোহিত শৰ্মা ন তেওঁৰ বিষয়ে অলপ আমি ডিছকাছ কৰি লওঁ ৰোহিত শৰ্মাক ভাৰতীয় ওৱান ডে' আৰু টি টুৱেণ্টি দলৰ নতুন অধিনায়ক হিচাপে মনোনীত কৰা হৈছে সৰ্বভাৰতীয় জ্যেষ্ঠ বাছনি সমিতিয়ে আঠ ডিচেম্বৰ দুহেজাৰ একৈছ তাৰিখে কথাটো আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে অৰ্থাৎ তেওঁ হৈছে ওৱান ডে আৰু টি টুৱেণ্টি খেলৰ নতুন ইণ্ডিয়ান ক্ৰিকেট টীমৰ কেপ্টেইন তেওঁক এই দায়িত্ব আঠ ডিচেম্বৰ দুহেজাৰ একৈছ তাৰিখে আনুষ্ঠানিকভাৱে দিয়া হৈছে তেওঁ বিৰা বিৰাট কোহলিৰ উত্তৰাধিকাৰী হ'ব যিয়ে দুহেজাৰ একৈছ চনৰ ছেপ্টেম্বৰত টি টুৱেণ্টি অধিনায়ক পদ ত্যাগ কৰাৰ সিদ্ধান্ত ঘোষণা কৰিছে অৰ্থাৎ আপোনালোকে জানে যে বিৰাট কোহলীয়ে যোনটো অ' ডি আই ক্ৰিকেট টীমৰ পৰা অৰ্থাৎ ওৱান ডে' বা টি টুৱেণ্টিৰ পৰা তেওঁ পদত্যাগ কৰিছে তাৰপিছত কাক এতিয়া কেপ্টেইন বনোৱা হৈছে ৰোহিত শৰ্মাক ৰোহিত শৰ্মাক বৰ্তমান কেপ্টেইন বনোৱা হৈছে এটা কথা মনত ৰাখিব যে বিৰাট কোহলী বৰ্তমানলৈকে ইণ্ডিয়ান ক্ৰিকেট টেষ্ট কেপ্টেইন অৰ্থাৎ ইণ্ডিয়ান ক্ৰিকেট টীমৰ টেষ্ট কেপ্টেইন কিন্তু অ' ডি আই আৰু ওৱানডেৰ ওৱানডে' বা আৰু টি টুৱেণ্টি খেলৰ কেপ্টেইন হৈছে ৰোহিত শৰ্মা কিন্তু টেষ্ট ইণ্ডিয়ান ক্ৰিকেট টীমৰ টেষ্ট কেপ্টেইন হৈছে বিৰাট কোহলি চ' ইমানটো আপুনি মনত ৰাখিব ন কুৱেশ্যন নম্বৰ টু আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন হুইচ এমং দ্য ফলিং ইজ দ্য অট'বায়োগ্ৰাফী অফ ফৰ্টি ছিক্স চিফ জাষ্টিছ অফ ইণ্ডিয়া ৰঞ্জন গগৈ অৰ্থাৎ নিম্নলিখিত কোনখন ভাৰতৰ ফ'ৰ্টি ছিক্সতম মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ আত্মজীৱনী আপোনালোকে জানে চাগে কিছুদিন আগতে ৰঞ্জন গগৈয়ে তেওঁৰ নতুন আত্মজীৱনীখন লিখিছে ছ' ইয়াত কোনটো এই ছাইড অপশ্যনৰ ভিতৰত কোনটো তেওঁৰ আত্মজীৱনী সেইটো সোধাইছে চ' কোনটো হ'ব तोर आत्मजीवन टू वो जस्टिस फर द जज सो कट करेक्ट एन्सार टू होप्शन सी जस्टिस फर द ज जज तोर विषय चाह लंजन गगोईज फर्मर इंडियन जज अब सुप्रीम कोर्ट अफ इंडिया हू सार्व एज द फोर्टी सिक्स चीफ जस्टिस अफ इंडिया फोर थर्टीन मन्थ विट्यन दुहजार टू थाउजेंड एट्ट एंड टू थाउजेंड नाइनटीन अर्थात रंजन गगो कौन आ रंजन गगो आ फर्मर इंडियन जज তেওঁ কি কৰিছিলে তেওঁ ছাৰ্ভ কৰিছিলে এজ ফৰ্টি ছিক্স চিফ জাষ্টিছ অফ ইণ্ডিয়া তেওঁ ফৰ্টি ছিক্স চিফ জাষ্টিছ অফ ইণ্ডিয়া আছিলে কেতিয়াৰ পৰা কেতিয়ালৈ দুহেজাৰ ওঠৰৰ পৰা ঊনৈছ চনলৈ হি ৱাজ নমিনেটেড টু ৰাজ্যসভা বাই দ্য প্ৰেছিডেণ্ট ৰামনাথ কোবিন্দ অন ছিক্সটিন মাৰ্চ টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ তেওঁক ৰাজ্যসভাৰ এটা এজন মেম্বাৰ হিচাপে পদোন্নীত কৰা হৈছিলে প্ৰেছিডেণ্টৰ দ্বাৰা কিমান তাৰিখে খোলোৱা মাৰ্চ দুহেজাৰ বিছ তাৰিখে আৰু তেওঁ বৰ্তমানলৈকেও এজন ৰাজ্যসভাৰ সদস্য হয় নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনত সোধা হৈছে ৱেন উইল চন্দ্ৰয়ান থ্ৰী উইল বি লঞ্চ অৰ্থাৎ অৰ্থাৎ চন্দ্ৰয়ান থ্ৰী কেতিয়া উৎক্ষেপণ কৰা হ'ব এইটো কাৰেণ্ট এফেয়াৰ্চ আছে চ' কেতিয়া উৎক্ষেপণ কৰা হ'ব সেইটো সোধা হৈছে চ' এইটো কেতিয়া উৎক্ষেপণ কৰা হ'ব থাৰ্ড কোৱাৰ্টাৰ অফ টুৱেণ্টি টুৱেণ্টি টু অৰ্থাৎ থাৰ্ড কোৱাৰ্টাৰ টুৱেণ্টি টুৱেণ্টি টুৰ থাৰ্ড কোৱাৰ্টাৰত মানে চন্দ্ৰয়ান থ্ৰীক লঞ্চ কৰা হ'ব এইটো কিয় কাৰেণ্ট এফেয়াৰ্চত দিয়া হ'ল তাৰো আপুনি চাই লওক চন্দ্ৰয়ান থ্ৰী মিছন ইজ লাইকলি টু বি লঞ্চ ডিউৰিং দ্য থাৰ্ড কোৱাৰ্টাৰ অফ টুৱেণ্টি টুৱেণ্টি টু ইফ নৰ্মেল ৱৰ্ক ফ্ল' কণ্টিনিউছ ইনফৰ্ম ইউনিয়ন মিনিষ্টাৰ অৱ দ্য ষ্টেট ডিপাৰ্টমেণ্ট অফ স্পেচ ডক্টৰ জিতেন্দ্ৰ কুমাৰ অৰ্থাৎ ডক্টৰ জিতেন্দ্ৰ কুমাৰ যোনজন হয় ইউনিয়ন মিনিষ্টাৰ অৱ ষ্টেট এণ্ড ডিপাৰ্টমেণ্ট অৱ স্পেচ তেওঁ আঠ ডিচেম্বৰ তাৰিখে ঘোষণা কৰিছে যে চন্দ্ৰায়ান যোনটো মিছন আছে চন্দ্ৰায়ান থ্ৰীৰ যোনটো মিছন আছে সেই মিছনটো কেতিয়া লঞ্চ কৰা হ'ব থাৰ্ড কোৱাৰ্টাৰ অফ টুৱেণ্টি টুৱেণ্টি টু অৰ্থাৎ থাৰ্ড কোৱাৰ্টাৰ অফ টুৱেণ্টি টুৱেণ্টি ইউ টুত মানে চন্দ্ৰয়ান থ্ৰী মিছনখন লঞ্চ কৰা হ'ব কোনে এইটো কথা ঘোষণা কৰিছে ডক্টৰ জিতেন্দ্ৰ সিঙে এই কথাটো ঘোষণা কৰিছে চ' সেইবাবে এইটো নিউজত আছিলে চ' এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হয় ন কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰত সোধা হৈছে হু হেজ টপ দ্য ফৰচুন ইণ্ডিয়া ফিফটি মষ্ট পাৱাৰফুল ৱুমেন লিষ্ট অৰ্থাৎ ফৰচুন ইণ্ডিয়াৰ ফিফটি পঞ্চাছ আটাইতকৈ শক্তিশালী মহিলাৰ তালিকাত কোনে কীৰ্ষস্থান দখল কৰিছে ছ' কোনে এইটো কীৰ্ষস্থান অৰ্থাৎ ফৰচুন ইণ্ডিয়াৰ ফিফটি ম'ষ্ট পাৱাৰফুল ৱেমেন লিষ্ট যোনটো আছে তাত টপ কোনে কৰিছে ছ' তা সেই লিষ্টত টপ কৰিছে নিৰ্মলা সীতাৰমনে ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ নিৰ্মলা সীতাৰমন নাঁও তেওঁৰ বিষয়ে অলপ চাই লওঁ আমি ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমণ ফৰচুন ইণ্ডিয়াৰ ফিফটি আটাইতকৈ শক্তিশালী অৰ্থাৎ পঞ্চাছ আটাইতকৈ শক্তিশালী মহিলাৰ যোনটো তালিকা আছে তাত তেওঁ শীৰ্ষস্থানত আছে আৰু আনহাতে ছেকেণ্ড নাম্বাৰত কোন আছে নীতা আম্বানী নীতা আম্বানী আছে ছেকেণ্ড নাম্বাৰত আৰু ফাৰ্ষ্ট নাম্বাৰত আছে নিৰ্মলা সীতাৰমণ না কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভত সোধা হৈছে হুই এমং দ্য ফলোইং ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান চীফ অফ ডিফেন্স চাৰ্ভ ষ্টাফ হু ৰিচেণ্টলি পাছ হিচাবে ইন দ্য আই এফ আই এফ এ আই এ এফ অৰ্থাৎ ইণ্ডিয়ান এয়াৰফোৰ্ছ চপাৰ ক্ৰাছ অৰ্থাৎ ইয়াত খুদা হৈছে নিম্নলিখিত কোনজন ভাৰতৰ ভাৰতীয় প্ৰতিৰক্ষা প্ৰধান অৰ্থাৎ চিফ অফ ডিফেন্স ষ্টাফ আছিল যিয়ে অলপতে আই এফ আই এ এফ অৰ্থাৎ ইণ্ডিয়ান এয়াৰফোৰ্ছৰ হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছে এইটো আপোনালোকে জানে চাগে ইয়াত সোধা হৈছে চি ডি এছ ভাৰতৰ প্ৰথম চি ডি এছ বা চীফ অফ ডিফেন্স ষ্টাফ কোন হয় তেওঁৰ বিষয়ে সোধা হৈছে আপোনালোকে জানে যে কিছুদিনৰ আগতে তেওঁৰ মৃত্যু হৈছে ইণ্ডিয়ান এয়াৰফোৰ্ছৰ এটা বিমান ক্ৰাছৰ ফলত বা বিমান দুৰ্ঘটনাৰ ফলত ছ' তেওঁ কোন আছিলে তেওঁ আছিলে বিপিন ৰাৱট জেনেৰেল বিপিন ৰাৱত হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ন আমি এইটো আপোনালোকে জানে চাগে যে জেনেৰেল বিপিন ৰাৱতৰ মৃত্যু হৈছে চ' তেওঁৰ পৰা কুৱেশ্যন অহাৰ চান্স বহু বহু আছে আপকামিং একজামবোৰত চ' তেওঁৰ বিষয়ে আপুনি ব্ৰিফলি অলপ জানি লোৱাটো ভাল ছ' তেওঁৰ বিষয়ে আমি অলপ ডিচকাছ কৰিম চিফ অফ ডিফেন্স ষ্টাফ চি ডি এছ বিপিন ৰাৱট হেজ পাছ এছ এৱে মানে বেকগ্ৰাউণ্ডটো আমি জানি লওঁ কেনেকৈ তেওঁৰ মৃত্যু হৈছিলে সেইটো জানি লওঁ ফাৰ্ষ্টতে যোনটো চি ডি এছ আছিলে ড চৰি চি ডি এছ আছিলে জেনেৰেল বিপিন ৰাৱট তেওঁ হেজ পাছেছ এৱে ইন দ্য হেলিকপ্টাৰ ক্ৰাছ অৰ্থাৎ হেলিকপ্টাৰ ক্ৰাছত তেওঁৰ মৃত্যু হৈছে ক'ত মৃত্যু হৈছে নিয়াৰ কুনুৰ ইন তামিলনাডু তামিলনাডু ডিষ্ট্ৰিক্টৰ কুনুৰ এৰিয়াত তেওঁৰ মৃত্যু হৈছে হি ৱাজ দ্য এমং দ্য ফ'ৰ্টিন পিপল হু ৱেৰ অন বোৰ্ড অৰ্থাৎ চৈধ্যজনৰ মৃত্যু হৈছে চৈধ্যজনৰ মৃত্যু হৈছে ইনক্লুডিং হিজ ৱাইফ এণ্ড ষ্টাফ মেম্বাৰচ অৰ্থাৎ এটা হেলিকপ্টাৰত চৈধ্যজনৰ মৃত্যু হৈছে তাত তেওঁৰ পত্নী আৰু আন আন ষ্টাফ মেম্বাৰো আছিলে এতিয়া আমি জেনেৰেল বিপিন ৰাৱটৰ বিষয়ে অলপ জানি লওঁ কাৰণ তেওঁ তেওঁ বহুত ইম্পৰ্টেণ্ট হৈ পৰে আপোনালোকৰ এক্সামৰ বাবে কাৰণ তেওঁ নিউজত বহুখিনি আছে হি ৱাজ কমিশ্যন ইন দ্য ফিফ বেটেলিয়ান অফ দ্য ইলেভেন্থ গোৰ্খা ৰাইফল অৰ্থাৎ তেওঁ কোন আছিলে জেনেৰেল বিপিন ৰাৱত আছিলে জেনেৰেল বিপিন ৰাৱতে যেতিয়া পাছ আউট হৈছিলে তেতিয়া তেওঁ কোনটো ৰেজিমেণ্ট বা কোনটো বেটেলিয়ানত আছিলে তেওঁ আছিলে গোৰ্খা ৰাইফল ইলেভেন্থ গোৰ্খা ৰাইফলত তেওঁৰ তেওঁৰ পিতৃও আছিলে গোৰ্খা ৰাইফলত আৰু তেওঁ আছিলে গোৰ্খা ৰাইফলত ইন ডিচেম্বৰ নাইনটিন চেভেণ্টি এইট ফ্ৰম ইণ্ডিয়ান মিলিটেৰী একাডেমী দেহৰাদুন তেওঁ ক'ৰ পৰা পাছ আউট হৈছিলে ইণ্ডিয়ান মে মিলিটেৰী একাডেমী আই এম এ দেহৰাদুনৰ পৰা তেওঁ পাছ আউট হৈছিলে আৰু হি দেহৰাদিন হেৰ হি ৱাজ অলছ' এৱাৰ্ডেড এজ দ্য ছাৰ্ড অফ অনাৰ অৰ্থাৎ যেতিয়া তেওঁ পাছিং আউট হৈছিলে ইণ্ডিয়ান মিলিটেৰী একাডেমীত তেওঁত মানে ছাৰ্ড অফ অনাৰ যোনটো এটা অনাৰ দিয়া হয় বেষ্ট কেডেটক যোনটো আই এম এ অৰ্থাৎ ইণ্ডিয়ান মিলিটেৰী একাডেমীৰ বেষ্ট কেডেটক যোনটো এটা এৱাৰ্ড দিয়া হয় ছাৰ্ড অফ অনাৰ বুলি কোৱা হয় তাক সেইটো তেওঁ লাভ কৰিবলৈ সক্ষম হৈছিলে ইয়াৰ পৰা ডাইৰেক্ট এটা কুৱেশ্যন হ'ব পাৰি যে তেওঁ কোনটো মানে কোনটো ৰেজিমেণ্ট বা বেটেলিয়নৰ লগত সম্পৰ্কিত আছিলে সেইটো হ'ব গোৰ্খা ৰাইফল আৰু এইটো ছাৰ্ড অফ অনাৰ পাইছিলে সেইটো ইম্পৰ্টেণ্ট হ'ব পাৰে আপোনালোকৰ এক্সামৰ ফালৰ পৰা আৰু তেওঁ ইয়াত কোৱা হৈছে ৰাৱত ৱাজ চীফ অব দ্য আৰ্মি ফ্ৰম টু থাউজেণ্ড ছেভেণ্টিন টু টু থাউজেণ্ড নাইণ্টিন অৰ্থাৎ তেওঁ আৰ্মি চিফ হিচাপে ছাৰ্ভ কৰিছিলে দুহেজাৰ সোতৰৰ পৰা দুহেজাৰ ঊনৈছ চনৰ চনলৈকে তেওঁ আৰ্মিৰ চীফ হিচাপে তেওঁ মানে নিজৰ কামটো কৰিছিলে সি ছাৰ্ভ এজ দ্য ফাৰ্ষ্ট চীফ অফ ডিফেন্স ষ্টাফ চি ডি এছ অফ দ্য ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ ফ্ৰম জানুৱাৰী টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ তেওঁক চি ডি এছৰ পদ কেতিয়া প্ৰাপ্ত কৰিছিলে তেওঁ ফাৰ্ষ্ট চি ডি এছ আছিলে আপোনালোকে জানে চাগে তেওঁ চি ডি এছৰ পদ লাভ কৰিছিলে জানুৱাৰী টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ এক জানুৱাৰী দুহেজাৰ বিছ চৰি তেওঁ যোনটো চি ডি এছৰ পদ লাভ কৰিছিলে তেওঁ জানুৱাৰী দুহেজাৰ বিছ চনৰ জানুৱাৰীৰ পৰা তেওঁ নতুন চি ডি এছৰ পদটো লাভ কৰিছিলে আৰু তেওঁ বৰ্তমানলৈকে যেতিয়ালৈকে তেওঁৰ মৃত্যু হোৱা নাছিলে তেতিয়ালৈকে তেওঁ চি ডি এছ হিচাপে ভাৰতৰ চীফ অফ ডিফেন্স ষ্টাফ হিচাপে ছাৰ্ভ কৰি আছিলে চ' এইটো আমি চালোঁ জেনেৰেল বিপিন ৰাৱটৰ বিষয়ে এতিয়া তেওঁৰ মৃত্যু হৈছে আৰু এতিয়া নতুনকৈ চি ডি এছৰ যোনটো নতুনকৈ চি ডি তেওঁৰ জেগাত নতুনকৈ চি ডি এছৰ কোনো ধৰণৰ এপইণ্টমেণ্ট দিয়া হোৱা নাই মই যেতিয়ালৈকে ভিডিঅ' ৰেকৰ্ড কৰি আছোঁ তেতিয়ালৈকেতো কোনো নতুন চি ডি এছৰ চি ডি এছ তেওঁৰ জেগাত নতুনকৈ চি ডি এছ কাকো দিয়া হোৱা নাই যদি দিয়ে সেইটো এটা ইম্পৰ্টেণ্ট ডেভলপমেণ্ট হ'ব আপুনি সেইটো মনত ৰাখিব যেতিয়া দিয়ক আমি ভিডিঅ' বনাবলৈ তাৰ ওপৰতো ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম হ'লেও আপুনিও এইটো নিউজত চাই থাকিব ন কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্সত সোধা হৈছে কন্যাক্স হু ৱেৰ ইন দ্য নিউজ ৰিচেণ্টলি আৰ দ্য লাৰ্জেষ্ট ট্ৰাইবছ অফ হুইচ ইণ্ডিয়ান ষ্টেট অৰ্থাৎ শেহতীয়াকৈ বাতৰিত থকা কন্যাকসকল কোনখন ভাৰতীয় ৰাজ্যৰ সৰ্ববৃহৎ জনজাতি অৰ্থাৎ কন্যাক যোনটো ট্ৰাইব হয় সেইটো কোনখন ৰাজ্যৰ সৰ্ববৃহৎ জনজাতি সেইটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি নাগালেণ্ড না কন্যাক কন্যাকৰ বিষয়ে আমি অলপ জানি লওঁ কন্যাক কিয় মানে কিয় নিউজত আছিলে সেইটো আমি জা জানি লওঁ কন্যাকসকল নিউজত আছিলে কাৰণ আপোনালোকে জানে যে কিছুদিন আগতে ইণ্ডিয়ান আৰ্মিৰ কিছুমান মানে খৈনিকসকলে অৰুণাচলৰ উটিং গাঁৱত চৈধ্যজন নাগৰিকক হত্যা কৰিছিলে বা গুলীচালনা কৰিছিলে আৰু তেওঁলোকৰ মৃত্যু হৈছিলে চ' তাৰ সেইসকল আছিলে কন্যাক চ' তেওঁলোক মানে নিউজত আছিলে সেইকাৰণে তেওঁৰ ওপৰত তেওঁলোকৰ ওপৰত মানে কুৱেশ্যন হ'ব পাৰে ন কন্যাকসকলৰ বিষয়ে আমি অলপ জানি লওঁ কন্যাকসকল আছিলে নাগালেণ্ডৰ অন্যতম যোদ্ধা জনজাতি প্ৰায় তিন লাখ জনজাতিৰ সৈতে কন্যাকসকলে অৰুণাচল প্ৰদেশ আৰু ম্যানমাৰৰ কিছু অংশত বাস কৰে আৰু আটাইতকৈ বেছি ক'ত বাস কৰে আটাইতকৈ বেছি বাস কৰে নাগালেণ্ডত অৰ্থাৎ না কন্যাক ট্ৰাইবটো আটাইতকৈ বেছি ক'ত পোৱা যায় সেইটো পোৱা যায় নাগালেণ্ডত না কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনত সোধাইছে ভাৰতীয় মূলৰ ৰাজনীতিবিদ অৰ্থাৎ হুইচ ইণ্ডিয়ান ইণ্ডিয়ান বৰ্ণ ইকনমিক্স ইজ টু বি এপইণ্টেজ এজ দ্য ফাৰ্ষ্ট ডিপুটি মেনেজিং ডাইৰেক্টৰ অফ আই এম এফ অৰ্থাৎ কোনজন ভাৰতীয় মূলৰ অৰ্থনৈতিকবিদক আই এম এফৰ প্ৰথম উপ পৰিচালনা সঞ্চালক হিচাপে নিযুক্তি দিয়া হৈছে চ' আই এম এফৰ প্ৰথম উপ পৰিচালনা সঞ্চালক কোন হৈছে চ' তেওঁৰ নামটো হৈছে গীতা গোপীনাথ গীতা গোপীনাথক কি কৰা হৈছে ফাৰ্ষ্ট ইণ্ডিয়ান বৰ্ড ইকনমিক্স হৈছে তেওঁ যোন হৈছে ডিপিউটি মেনেজিং ডাইৰেক্টৰ অফ আই এম এফ চ' এৰ কাৰেক্ট এন্সাৰ টু ব' অপশ্যন চি ন তেওঁৰ বিষয়ে অলপ আমি জানি লওঁ গীতা গোপীনাথ দ্য ইণ্ডিয়ান বৰ্ণ ফাৰ্ষ্ট ফিমেল চীফ ইকনমিক্স অফ ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ড অৰ্থাৎ আই এম এফ ইজ ছেড টু টেক অ'ভাৰ দ্য ফাৰ্ষ্ট ডিপিউটি মেনেজিং ডাইৰেক্টৰ এফ ডি এম ডি অৰ্থাৎ গীতা গোপীনাথ হৈছে প্ৰথম ভাৰতীয় আৰু প্ৰথম মহিলা চীফ ইকনমিক্স অফ ইণ্ডিয়ান মনিটাৰী ফাণ্ড চি ইজ ছেট টু টেক অ'ভাৰ ৰ ফ্ৰম জ'ফ্ৰি অ'কামট' তেওঁ জেফ্ৰি অ'কা মটৰ পৰা টেক অ'ভাৰ কৰিব আই এম এ ফৰ চীফ হিচাপে আমি নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনত সোধা হৈছে হুইচ ষ্টেট হেজ চাইন বলিউড এক্টৰ সঞ্জয় দত্ত এজ ব্ৰেণ্ড এম্বেচিডৰ ফ'ৰ এইটছ গ'ল্ডেন জুবলি চেলিব্ৰেচন অৰ্থাৎ কোনখন ৰাজ্যই বলিউড অভিনেতা সঞ্জয় দত্তক ইয়াৰ খোণালী জয়ন্তী উদযাপন উদযাপনৰ ব্ৰেণ্ড এম্বেচিডাৰ হিচাপে স্বাক্ষৰ কৰিছে এইটো নিউজত আছিলে আপোনালোকে জানে চাগে ইয়াত সোধাইছে কি খোধাইছে ইয়াত কোনখন ৰাজ্যই সঞ্জয় দত্তক তেওঁলোকৰ ব্ৰেণ্ড এম্বেচিডাৰ হিচাপে চাইন কৰিছে ছ' ইয়াৰ কাৰেক্ট এন্সাৰ টু অপশ্যন বি অৰুণাচল প্ৰদেশ এইটো আপোনালোকে জানিছিলে চাগে কিছুদিন আগতে এইটো নিউজত আছিলে যে গভমেণ্ট অফ অৰুণাচল প্ৰদেশে তেওঁক ব্ৰেণ্ড এম্বেচিডাৰ হিচাপে চাইন কৰিছে ফৰ দ্য অকেজন অৰ্থাৎ ফৰ দ্য অকেজন অফ দ্য গ'ল্ডেন জুবলি চেলিব্ৰেশ্যন গ'ল্ডেন জুবলি চেলিব্ৰেশ্যনৰ বাবে তেওঁক ব্ৰেণ্ড এম্বেচিডাৰ হিচাপে চাইন কৰিছে নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনত সোধা হৈছে হুইচ অফ দ্য ফলিং হেজ বিন চুজেন ফৰ দ্য অস চৌৰভ এৱাৰ্ড বাই দ্য আছাম গভমেণ্ট অৰ্থাৎ অসম চৰকাৰে অসম সৌৰভ বঁটাৰ বাবে নিম্নলিখিত কাক বাছনি কৰিছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আগতেও ইয়াৰ পৰা কুৱেশ্যন সুধিছোঁ ছ' এই এৱাৰ্ডৰ পৰা কুৱেশ্যন অহা চ' যিমানখিনি এৱৰ্ড আছিলে আপোনালোকে জনা উচিত ইয়াত খোলাইছে অসম সৌৰভ অসম সৌৰভ তলত দিয়াৰ ভিতৰত কোনে লাভ কৰিবলৈ সক্ষম হৈছে ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি লভলীনা বৰগোহাঁই লভলীনা বৰগোহাঁই অসম সৌৰভ বঁটাটো লাভ কৰিবলৈ সক্ষম হৈছে ইয়াত আপুনি চাব পাৰিব কোনে কি এৱাৰ্ড পাইছে অসম সৌৰভৰ ভিতৰত ইয়াত চাব পাৰিব লভলীনা বৰগোহাঁই আৰু অসম বৈবোৰৰ ভিতৰত ৰতন টাটা আৰু তেনেকৈ অসম গৌৰৱ ইয়াৰ ভিতৰত সকলোখিনি আপুনি মনত ৰখাটো উচিত কাৰণ ইয়াৰ পৰা কুৱেশ্যন হ'ব পাৰে ন আমি নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনত সোধা হৈছে হুইচ অফ দ্য ফলয়িং ৰাইটাৰ হেজ ৱৰ্ণ দ্য ফিফটি ছিক্স জ্ঞান ফিট এৱাৰ্ড এলং উইথ দ্য নীলমণি ফুকন অৰ্থাৎ নিম্নলিখিত কোনজন লেখকে নীলমণি ফুকনৰ সৈতে ফিফটি ছিক্স ষ্টম জ্ঞানপীঠ বঁটা লাভ কৰিছে অৰ্থাৎ আপোনালোকে জানেছে যোনটো দুহেজাৰ একৈছ চনত যোনটো ফিফটি ছিক্স মানে জ্ঞানপীঠ এৱাৰ্ডখন দিয়া হৈছে সেই এৱাৰ্ডখন দুজন ব্যক্তিক দিয়া হৈছে এজন ব্যক্তিটো আপোনালোকে জানে চাগে নীলমণি ফুকন আৰু তেওঁৰ সৈতে আন এজন ব্যক্তিক দিয়া হৈছে চ' আন এজন ব্যক্তিৰ নামটো কি সেইটো সোধা হৈছে চ' আন এজন ব্যক্তিৰ নামটো হৈছে দামোদৰ মুৱাজো দামোদৰ মুৱাজোক নীলমণি ফুকনৰ সৈতে জ্ঞানপীঠ এৱাৰ্ডখন দিয়া হৈছে চ' এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হৈ পৰে ন দামোদৰ মুৱাজৰ বিষয়ে আমি অলপ চাই লওঁ দামোদৰ মুৱাজ' ইজ এ গাঁও শ্বৰ্ট ষ্টৰি ৰাইটাৰ অৰ্থাৎ তেওঁ এজন শ্বৰ্ট ষ্ট'ৰী ৰাইটাৰ হয় নভেলিষ্ট হয় ক্ৰিটিক হয় আৰু স্ক্ৰিপ্ট ৰাইটাৰ হয় কণীয়াকে এইটো কনীয়াকে এটা লেংগুৱেজ হয় চাউথ ইণ্ডিয়া বা গোৱা গোৱাৰ এটা মানে এইটো লেংগুৱেজ হয় সেই লেংগুৱেজত তেওঁ স্ক্ৰিপ্ট লিখে হি ৱাজ এৱাৰ্ডেড জ্ঞানপীঠ এৱাৰ্ড ইন এছ হায়েষ্ট লিটাৰেচি এৱাৰ্ড ইন দুহেজাৰ একৈছ তেওঁক জ্ঞানপীঠ এৱাৰ্ড দুহেজাৰ একৈছ দিয়া হৈছে নামি এঘাৰ নম্বৰ কুৱেশ্যন চাওঁ হু হেজ বিন ক্ৰাউণ্ড মিছ ইউনিভাৰ্চ টুৱেণ্টি টুৱেণ্টি ওৱান এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত সোধাইছে মিছ ইউনিভাৰ্চ দুহেজাৰ একৈছৰ মুকুট কাক দিয়া হৈছে এইটো কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন আছিলে এইটো মই টেলিগ্ৰামত মোৰ শ্বেয়াৰ কৰিছিলোঁ এইটো যেতিয়া তেওঁক দিয়া হৈছিলে চ' ইয়াৰো এনচাৰ আপোনালোকে জানে চাগে মিছ ইউনিভাৰ্চ দুহেজাৰ একৈছৰ মুকুত কাক দিয়া হৈছে অৰ্থাৎ মিছ ইউনিভাৰ্চৰ টাইটেল কোনে জিকিবলৈ সক্ষম হৈছে তেওঁৰ নাম হ'ব অপশ্যন এ হৰণা চন্দু হৰনাথ চন্দুৱে কি কৰিছে মিছ ইউনিভাৰ্ছ দুহেজাৰ একৈছৰ টাইটেলটো জিকিবলৈ স সক্ষম হৈছে ভাৰতৰ হৰনাথ চন্দু মিছ ইউনিভাৰ্চ দুহেজাৰ একৈছ চনৰ শিৰোনাম পাবলৈ সক্ষম হৈছে সেইটো আপোনাৰ চাব পাৰিলেই ন কুৱেশ্যন নম্বৰ টুৱেলভ কুৱেশ্যন নম্বৰ টুৱেলভত সুধিব সোধা হৈছে হুইচ অফ দ্য ফলয়িং ষ্টেট হেজ বিকাম দ্য ফাৰ্ষ্ট ফুল্লী ক'ভিড নাইণ্টিন ভেকচিনেটেড ষ্টেট অৰ্থাৎ নিম্নলিখিত কোনখন ৰাজ্য ভাৰতৰ সম্পূৰ্ণৰূপে ক'ভিড নাইণ্টিন টীকাকৰণ কৰা ৰাজ্য হিচাপে পৰিণত হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি হিমাচল প্ৰদেশ হিমাচল প্ৰদেশ হৈছে ফুল্লি ভেকচিনেটেড ষ্টেট ক'ভিড নাইণ্টিন ফুল্লি ভেকচিনেটেড ষ্টেট হৈছে কোনটো হিমাচল প্ৰদেশ চ' এইটো আপোনালোকৰ বাবে মষ্ট ইম্পৰ্টেণ্ট কাৰণ ভেকচিন বা ক'ভিড নাইণ্টিন ইয়াৰ বিষয়ে মানে নিউজত আছিলে সেইকাৰণে ইয়াৰ বিষয়েও আপোনালোকক একজামত অহাৰ বহুখিনি চান্স আছে সেইকাৰণে এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হৈ পৰে না আমি নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনত সোধা হৈছে হু আজ দ্য ম'ষ্ট চাৰ্চ পাৰ্চন অন গুগল ইণ্ডিয়া টুৱেণ্টি টুৱেণ্টি ওৱান অৰ্থাৎ দুহেজাৰ একৈছ চনত ভাৰতত গুগলত আটাইতকৈ বেছি খন্দান কৰা ব্যক্তিজন কোন হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যনে নীৰজ চোপ্ৰা নীৰজ চোপ্ৰা হৈছে দুহেজাৰ একৈছ চনৰ ম'ষ্ট চাৰ্চ পাৰ্চন অন গুগল নাও নীৰজ চোপ়াৰ বিষয়ে আমি অলপ চাই লওঁ নীৰজ চোপৰা হেজ টপ অৰ্থাৎ নীৰজ চোপ্ৰাই দুহেজাৰ একৈছ চনৰ ম'ষ্ট চাৰ্চ পাৰ্চন হিচাপে টপ কৰিছে আৰু ছেকেণ্ড নাম্বাৰত কোন আছে ছেকেণ্ড নাম্বাৰত আছে আৰ্যন খান নাও নীৰজ চোপৰা কোন আছিলে নীৰজ চোপ়া অন ইণ্ডিয়াজ ফাৰ্ষ্ট এভাৰ গ'ল্ড মেডেল ইন জুবলিন থ্ৰ' ইন টকিঅ' অলিম্পিক্স টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ টকিঅ' অলিম্পিক্স টুৱেণ্টি টুৱেণ্টিত নীৰজ চোপ্ৰাই ভাৰতৰ বাবে সোণৰ পদক লা লাভ কৰিবলৈ সক্ষম হৈছিলে না আমি নেক্সট কুৱেশ্যন চাই লওঁ কাশী বিশ্বনাথ যোনটো কৰিডৰ আছে কাশী বিশ্বনাথ কৰিডৰ হেজ বিন ইনগ্ৰেটেড ইন হুইচ চিটি অৰ্থাৎ কোনখন চহৰত কাশী বিশ্বনাথ কৰিডৰ উদ্বোধন কৰা হৈছে এইটো আপোনালোকে জানে চাগে কাশী বিশ্বনাথ টেম্পলটো বা কাশী বিশ্বনাথ কৰিডৰটো নিয়োজত আছিলে কাৰণ কিছুদিন আগতে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে এইটো ইনাগ্ৰেট কৰিছে চ' এইটো কোনটো ষ্টেটত অৱস্থিত সেইটো সোধা হৈছে বা কোনটো চিটিত অৱস্থিত সেইটো সোধা হৈছে চ' কাশী বিশ্বনাথ টেম্পলটো আছে সেইটো ক'ত অৱস্থিত সেইটো আছে বাৰাণসী বাৰানসী চহৰত কাশী বিশ্বনাথ টেম্পলটো অৱস্থিত আছে চ' যদি আপুনি ইয়াত দিয়া হৈছে ইয়াৰো ডেছক্ৰিপশ্যন অলপ চাই লওঁ অন ডিচেম্বৰ থাৰ্টিন দুহেজাৰ একৈছ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ইনাগ্ৰেট দ্য কাশী বিশ্বনাথ কৰিডৰ ইন বাৰাণসী অৰ্থাৎ তেৰ ডিচেম্বৰ তাৰিখে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে কাশী বিশ্বনাথ কৰিডৰটো ইনগ্ৰেট কৰিছে কাশী বিশ্বনাথ টেম্প'ল ইজ ওৱান অফ দ্য ম'ষ্ট ফেমাছ হিন্দু টেম্পলচ ডেডিকেটেড টু লৰ্ড শিবা অৰ্থাৎ কাশী বিশ্বনাথ যোনটো মন্দিৰ আছে সেইটো কাৰ ওপৰত ডেডিকেটেড হয় লৰ্ড শিবাৰ ওপৰত সেইটো ডেডিকেটেড হয় ইট ৱাজ লকেটেড ইন বাৰানসী উত্তৰ প্ৰদেশ এইটো বাৰাণসী উত্তৰ প্ৰদেশত অৱস্থিত আছে কাশী বিশ্বনাথ টেম্প'লটো যদি আপুনি এ পি এছ চি বা অন্য ইউ পি এছ চি এ পি এছ চি বা এ পি এছ চিৰ যোনটো মেইনছৰ এক্সাম আহিবলৈ হ'বলৈ গৈ আছে তাৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে কাশী বিশ্বনাথ টেম্পল এইটো আপোনাৰ এক্সামৰ বাবে বহুখিনি ইম্পৰ্টেণ্ট হৈ পৰে চ' যদি আপুনি এ পি এছ চি মেইনছৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে ইয়াৰ হিষ্ট্ৰীও আপুনি জনা উচিত চ' কাশী বিশ্বনাথ টেম্পলৰ যদি আপুনি হিষ্ট্ৰী জানিব বিচাৰে তেনেহ'লে ডক্টৰ মহিপাল সিং ৰাৱৰাৰ এইটো ভিডিঅ' আপুনি চাব পাৰিব পাথ ফাইণ্ডাৰ চেনেলত এইটো হিষ্ট্ৰী অফ কাশী বিশ্বনাথ টেম্প'ল এইটো চাব পাৰিব ইয়াৰ পৰা আপুনি বহুখিনি জানিব পাৰিব কাশী বিশ্বনাথ টেম্পলৰ বিষয়ে চ' আজিৰ ভিডিঅ'ত আমি ডিচকাছ কৰিলোঁ ট'টেল ট'টেল আজি আমি এই ভিডিঅ'ত ডিছকাছ কৰিলোঁ ট'টেল ফ'ৰ্টিটা ফ'ৰ্টিনটা কুৱেশ্যন চ' চৈধ্য তাৰ ভিতৰত আপুনি কেইটা এটেম্প কৰিব পাৰিলে আৰু কিমান মাৰ্ক পালে মাৰ্ক পাবলৈ সক্ষম হ'লে সেইটো আমাক কমেণ্টত জনাব আৰু আমি এনেকৈ উইকলি কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনসমূহ আনি থাকিম ছ' যদি আপোনাক কাৰেণ্ট এফেয়াৰ্চৰ এনেকৈ উইকলি কুৱেশ্যনসমূহ লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু যদি আপোনাক কাৰেণ্ট এফেয়াৰ্চৰ সকলোখিনি কুৱেশ্যন লাগে আপোনাক জানুৱাৰীৰ পৰা যোনটো নৱেম্বৰ জানুৱাৰীৰ পৰা নৱেম্বৰলৈকে যিমানখিনি কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন আছে সেই সকলোখিনি লা লাগে আৰু আপুনি আছাম পুলিচ কনষ্টেবল এ বি ইউ বিৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে আপুনি এইটো ই বুক পাৰ্চেছ কৰিব পাৰিব ইয়াত সকলোখিনি আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট কুৱেশ্যন প্লাছ কাৰেণ্ট এফেয়াৰ্চৰ জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে সকলোখিনি কুৱেশ্যন আছে চ' আপুনি এইটো ই বুক পাৰ্চেছ কৰিব পাৰিব যদি আপুনি আসাম পুলিচ এ বি ইউ বিৰ কাৰণে প্ৰিপেয়েশ্যন কৰি আছে ইয়াৰ পাৰ্চেছ লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে আৰু পাৰ্চেছ কৰাৰ আগতে যদি আপুনি ইয়াৰ ডেম' চাব বিচাৰে তাৰো লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে আৰু যদি আপুনি আছাম পুলিচ এছ আইৰ বাবে প্ৰিপেৰেচন কৰি আছে তেনেহ'লে আপুনি ল'ব পাৰে আছাম ইয়েৰ বুক টুৱেণ্টি টুৱেণ্টি ওৱান ইয়াৰো আপোনাক ইয়াৰো পাৰ্চেছ লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে আৰু ইয়াৰো যদি আপুনি পাৰ্চেছ কৰাৰ আগতে ডেম' চাব বিচাৰে তাৰো লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে তাত ক্লিক কৰি আপুনি ডেম' চেক আউট কৰিব পাৰিব ছ' আজিৰ ভিডিঅ'ত ইমানেই আছিলে যদি আপোনাক এই ভিডিঅ'ত দিয়া কুৱেশ্যনসমূহৰ পি ডি এফটো লাগে তেনেহ'লে আমাৰ টেলিগ্ৰাম চেনেল আছামি টু জিৰ' ওৱান আপুনি জইন কৰিব পাৰে ইয়াৰো লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে চ' যদি আপোনাক আমাৰ এই কুৱেশ্যনসমূহ ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নিজৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ সৈতে এই ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব চ' ভাই আজিৰ ভিডিঅ'ত ইমানেই আছিলে থেংক্স ফৰ ৱাচিং হেভ এ গুড ডে'